মুসলমান যুবকক রাজপথত আঠুকঢ়া এইদরে শাস্তি দিয়া হৈছে এখন ভাৰততে সংঘটিত হৈছে এই ঘটনা তেও পাকিস্তানক সমৰ্থন কৰিছিল আৰু হেয়াই তেওৰ বাবে অপৰাধ আছিল আৰু একাংশ হিন্দুয়ে তেওক রাজপথত আঠুকঢ়াইছে কানত ধৰিবলৈ কৈছে তেও আসলতে এগৰাকী ক্রিকেট অনুৰাগী আৰু পাকিস্তানী ক্রিকেটৰ অনুৰাগী এগৰাকীক আফ রাজপথত আঠুকঢ়াই শাস্তি বিহা হৈছে মডেল পুলিচিংৰ অন্য এক ঘটনা সংঘটিত হৈছে এখন ভাৰতত আৰু এই ঘটনাৰ পাছতে চাঞ্চল্যৰ সৃষ্টি হৈছে রাজপথত আঠুকঢ়াই শাস্তি দিয়া হৈছে এগৰাকী মুছলমান যুৱকক পাকিস্তান ক্রিকেট দলক সমৰ্থন কৰিছিল তেওঁ আৰু তাৰ পাছতে মুছলমান যুৱকগৰাকীক চৰম শাস্তি বিহিছে একাংশই গোৱাৰ এজন যুৱকে সমৰ্থন কৰিছিল পাকিস্তান ক্রিকেট দলক আৰু তাৰ পাছতে তেওঁৰ ওপৰত খৰ্গহস্ত হৈ পৰিছিল একাংশ উত্তেজিত হৈ উঠিছিল একাংশ লোক তেওঁৰ ওপৰত খৰ্গহস্ত হৈ রাজপথত লৈ অহা হৈছে তাৰ পাছতে তেওঁক আঠু কাঢ়িবলৈ কোৱা হৈছে তেওঁক কাণত ধৰিবলৈ কোৱা হৈছে চৰম শাস্তি বিহা দেখিবলৈ পোৱা গৈছে আৰু এজনৰ মোবাইলত বন্দী হৈছিল সমগ্ৰ দৃশ্য এই ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ গোৱাত ভাৰত মাতা কি জয় ক'বলৈ বাধ্য কৰালে যুৱকজনক ভাৰত মাতা কি জয় নোকোৱাৰ বাবেও তেওঁক প্ৰচণ্ড স্বৰ সোধোৱা হৈছিল বুলি জানিব পৰা গৈছে ৰাজপথত আঠুকঢ়াই শাস্তি দিয়া ভিডিঅ' ভাইৰেল হৈ পৰিছে এতিয়া ছ'চিয়েল মিডিয়াত তেওঁ পাকিস্তানী ক্ৰিকেট দলক সমৰ্থন কৰিছিল আৰু এয়াই তেওঁৰ বাবে কাল হ'ল তেওঁ এগৰাকী ক্ৰিকেট অনুৰাগী তেওঁ ক্ৰিকেট ভাল পাব পাৰে তেওঁ পাকিস্তানী ক্ৰিকেটাৰকো ভাল পাব পাৰে তাত কোনো বাধা নাই কিন্তু এগৰাকী লোকে পাকিস্তানী ক্ৰিকেটাৰক ভাল পোৱাৰ বাবে পাকিস্তানৰ ক্ৰিকেট দলক সমৰ্থন জনোৱাৰ বাবে একাংশ লোক খৰ্গহস্ত হৈ পৰিছিল ৰাজপথত আঠু কাঢ়িবলৈ দিয়া হ'ল তাৰ পাছতে কাণত ধৰিবলৈ দিয়া হ'ল ভাৰত মাতা কি জয় ক'বলৈ কোৱা হৈছিল আৰু তাৰ পাছতে স্বৰ সোধোৱা হৈছিল আমি দেখুৱাইছোঁ শেহতীয়া এই ভিজুৱেলছটো দেখিবলৈ পাইছে এয়া গোৱাৰ দৃশ্য গোৱাত সংঘটিত হৈছে এই ঘটনা ভাৰত মাতা কি জয় ক'বলৈ কোৱাতহে তেওঁ যেতিয়া ভাৰত মাতা কি জয় ক'লে তাৰ পাছতহে এৰি দিয়া হৈছে আৰু সমগ্ৰ দৃশ্য বন্দী কৰিছিল এজন লোকে এয়া আমি দেখুৱাইছোঁ গোৱাৰ ভিজুৱেলছ এইখন ভাৰতত এইদৰে সংঘটিত হৈ আছে হিন্দু মুছলমান বিভিন্ন ঘটনা কেতিয়াবা যদি মুছলমানে বিভিন্ন ঘটনা সংঘটিত কৰে কেতিয়াবা হিন্দু অনুৰূপকান্ত সংঘটিত কৰা দেখিবলৈ পোৱা গৈছে আৰু একাংশ হিন্দু এগৰাকী মুছলমানৰ ওপৰত চলোৱা এই নিৰ্যাতনৰ ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে গোৱাত সংঘটিত হৈছে এই ঘটনাৰ ৰাজপথত এগৰাকী লোকক আঠু কাঢ়িবলৈ দিয়া হৈছিল কাণত ধৰিবলৈ দিয়া হৈছিল শেষত ভাৰত মাতা কি জয় ক'বলৈ কোৱা হৈছিল ক্ষমাস্বৰূপে আৰু তাৰ পাছতহে এৰি দিয়া হ'ল লোকজনক পাকিস্তান ক্ৰিকেট দলক সমৰ্থন কৰা বুলিয়ে মুছলমান যুৱকজনক এইদৰে চৰম শাস্তি দিয়া দেখিবলৈ পোৱা গৈছে I love India. Hindustan. Hindustan.